নমস্কাৰ বন্ধুসকল, ইতিমধ্যে আমি এটা কথাৰ সমাধান পালোঁ যে আমি বাহিৰৰ পৰা যি সজিনাৰ গুটি মঙাই আনিছিলোঁ এই সজিনা গুটিৰ পৰা পুলি তৈয়াৰ কৰাটো সম্ভৱ। এয়াই আমাৰ প্ৰথম পৰীক্ষা আছিল, কিন্তু আমাৰ সম্পূৰ্ণ হোৱা নাই এই খেতিৰ বিষয়ে পৰীক্ষামূলক যি আমি ব্যৱস্থা হাতত লৈছোঁ। আমাৰ পৰৱৰ্তী পৰীক্ষাৰ কাৰণে আমি কিছু সময় বাট চাব লাগিব, কিয়নো আমাৰ এই তৈয়াৰ হোৱা পুলিখিনি আমি এতিয়া ৰোপণ কৰিম আৰু ৰোপণৰ পিছত ইয়াত কি ধৰণৰ ফল বা ফল কেতিয়া উৎপাদন হ'ব তাৰ কাৰণে আমি কিছু সময় অপেক্ষা কৰিব লাগিব। কমেও আমি ছমাহ এবছৰ দিন আমি চাব লাগিব পুলিখিনি ৰোপণৰ পাছত ডাঙৰ গছ হ'ব, গছখিনি ডাঙৰ হ'ব, শ্ৰী বৃদ্ধি হ'ব, তাৰপিছতহে ইয়াত ফলন নিশ্চয় হ'ব। আমাৰ অসমৰ জলবায়ুত এই বাহিৰা এইড হাইব্ৰিড সজিনা বছৰত দুবাৰ ফলন হ'বনে নহয় সেইটো আমাৰ জানিবলগীয়া বিষয়। বছৰত দুবাৰ হওক কি নহওক, আমাৰ অসমত যিটো ছিজনত সজিনা ওলায় সেইটো ছিজনত হ'লেও হ'ব। ইয়াৰ উৎপাদন কি ধৰণৰ, কিমান সময়ত ওলাব, সেইখিনি আমাৰ জানিবলগীয়া আছে। আমি ইতিমধ্যে গম পাইছোঁ যে অসমত ইয়াৰ আগতো দুই এজন খেতিয়কে ইয়াৰ ওপৰত পৰীক্ষা কৰিছে আৰু তথ্য আৰু এই অভিজ্ঞতাসমূহক ভিডিঅ' বনাই ইউটিউব তথা আন ছ'চিয়েল মাধ্যমত তেওঁলোকে আপলোড কৰিছে। আমি সেইবোৰ চাই এটা বস্তু বুজিছোঁ যে এই গছবোৰত ফুল আহে, প্ৰায় খেতিয়কৰে এনে খেতিবোৰত ফুল আহিছে, কিন্তু এই ফুলবোৰ ফললৈ পৰিণত হোৱা ভিডিঅ' অৱশ্যে মই এতিয়ালৈকে দেখা নাই। হয়তো কাৰোবাৰ বাৰীত ফল হ'বও পাৰে, কিন্তু মই ভিডিঅ' চাইহে কৈছোঁ, ভিডিঅ'ত মই এতিয়ালৈকে এইখিনি প্ৰত্যক্ষ কৰা নাই, গতিকে মোৰ মনলৈ স্বাভাৱিকতেই সন্দেহ আহি হয়তো অসমৰ প্ৰতিখন ঠাইৰ জলবায়ু আৰু মাটিৰ গুণাগুণ এই খেতিৰ কাৰণে উপযোগী নহ'বও পাৰে। যিদৰে কাৰ্বি আংলং জিলা আৰু ইয়াৰ দাঁতিকাষৰীয়া অঞ্চলবোৰত আমাৰ থলুৱা সজিনাবিধৰ উৎপাদন আন ঠাইতকৈ বেছি, মাত্ৰ সেইবোৰ ঠাইত ডাল এটি ৰোপণ কৰিলেই উৎপাদন পাব পাৰি, ঠিক সেইদৰে এই আজিৰ আলোচ্য বিষয়ে হাইব্ৰিড সজিনা খেতিটো হয়তো আমাৰ সকলো ঠাইতে সমানে উৎপাদন নহ'বও পাৰে, ই মোৰ অনুভৱহে। গতিকে আমি প্ৰত্যেকেই নিজে নিজৰ ঠাইত এই খেতিটো মাত্ৰ দুটামান পুলি লৈ পৰীক্ষামূলকভাৱে কৰি চোৱাটো ভাল হ'ব, নহ'লে শাৰীৰিক ও মানসিক শ্ৰম, ধনবিত মূল্যৱান সময় আদি আমাৰ অযথা অপচয় হোৱাৰ